পাহাড় পাহাড় দেখিব পাৰিছে গোটেই পাহাড় তুমি যে দেখুৱালা কোনখন দেখুৱালা পিছফালৰখন দেখুৱালা নে আগফালৰখন ইয়ে বড়ি আচ্ছি বাত কহি আপ মাই গড কি মস্তু এটু আমাৰ দৰে নেকি দেখিবল ৰাতি হেইটো আৰু কি হুদিবলগে কথা নেকি হয় তোমাৰক দৰে দেখাত কি হপুনে দেখা পা আমি যে ওইহু যাইছ ওইহু আৰঙা এ চুপে হব দিয়া নকলেও বুজি দিবাৰ হব দে নিব্বি তো আৰু নিব্বি খেলক পাবি তাত গজব বেজতি তো গৈ আছো আৰু আজি কাক কাক লগ পাম মই দেখুৱাই আছো আপোনালোকৰ সকলোৰে প্ৰিয় যোনে অসমৰ উজনিৰ পৰা নামৰিলে তুলপাল লগাই দিছে মই দেখুৱাই আছো তেওঁলোকো আহি আছে তো চাই যাব এইবোৰ গোটেই বাচ্চাৰ শালা আৰু যিহেতু ময়ো বাচ্চাই ষোল্ল বছৰীয়া তো ময়ো ইয়াত কি তই আৰু ষোল্ল বছৰীয়া কিন্তু গছজোপা দেখা পাই ফলটো ডাঙৰ লাগিছে হব দে তই তাক নেদেখুৱালেও হব তাতকে ধুনীয়া আমাৰ তিনিআলি থকা ভূপদাটো কিন্তু আজিলৈকে আমি দেখুৱা নাই আমি অহংকাৰী নকৰো মৃদুস্মিতা আমি অসমৰ প্ৰথমজন লাখটকীয়া বা আৰু একদম চুলি দেখিছে নে নাই অৱস্থা কি কৰি দিছো চুলি এতিয়াহে ৰিয়েল চাপৰি দৰা লাগিছে চুলি চাওক আৰু ড্ৰেছ চাওক একদম লাখটকীয়া আৰু পুৰা জিলি এ উঠালে রে দেৱা উঠালে রে বাবা মুজে আমির কো নাই রে আপোনালোকে বহুত মৰম দি আছে তেনে গৰমটো মই কৰো ডেৰশ ৰুপিয়া দেগা আৰু এনেকে মৰম দি থাকক এতিয়া আমি পুৰা লাখটকীয়া কলাক্ষেত্ৰ চাব আহি গৈছো লাখটকীয়া কলাক্ষেত্ৰত ত্ৰিশটকীয়া লাখটকীয়া টিকেট কিনি কেনে ভিতৰত প্ৰৱেশ কৰিছো তাকো পাৰ্কিং এক্সট্ৰা আৰু বেল আইকনটো ধৰি দিয়া আৰু অপেন কৰি দিয়া আৰু যিমান পাৰা ভিডিঅ' শ্বেয়াৰ কৰি দিবা।